নমস্কার, মই কল্পিতাই আপোনালোক সকলোকে পুনৰ আমাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম এটা টেমা, আমি কেনেকৈ প্লান্টাৰ বনাব পাৰোঁ তাকে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে চাব ভিডিঅ'টো আৰু ভিডিঅ'টো চোৱাৰ পিছতহে আপোনালোকে কমেণ্ট কৰিব, ঠিক আছে ফ্ৰেণ্ডছ? আৰু বেছি দেৰি নকৰোঁ, চাওঁ বলক। এতিয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমতে মই এই টেমাটোত এটা বেছ কালাৰ কৰি লৈছোঁ আৰু বেছ হিচাপে মই ইয়াতে কালাৰ ৰাখিছোঁ হোৱাইট। এই হোৱাইট কালাৰটো কৰাটো বহুতেই দৰকাৰ আৰু তেতিয়া ইয়াৰ নেক্সট যিবিলাক কালাৰ কৰিম তেতিয়া সেই কালাৰবিলাক ভালে থাকিব। এইটো এই কালাৰটো কৰি হৈ যোৱাৰ পিছত ইয়াৰ ওপৰত মই কৰি দিছোঁ ৰেড কালাৰ। আৰু এই আগৰ যিটো হোৱাইট বেছটো কৰিছোঁ, বেছটো শুকোৱাৰ পিছতহে ৰেডটো কৰিছোঁ, নহ'লে দুটা কালাৰ মিক্স হৈ যাব। এইধৰণে চাওকচোন, এই গোটেই হেৰিটোত টেমাটোত মই ৰেড কালাৰ কৰি লৈছোঁ। ৰেড কালাৰটো কৰি হৈ যোৱাৰ পিছত এইখিনি মই শুকাবলৈ দিলোঁ আৰু শুকোৱাৰ পিছতে মই ইয়াতে কৰি দিম বাৰ্ণিচ। বাৰ্ণিচটো যদি কৰি দিওঁ তেতিয়া কালাৰটো ভালে থাকিব। আৰু এইটো চাওক, মই এই বাৰ্ণিচটো ইউজ কৰোঁ, এইটো আপোনাৰ য়েল্ল' কালাৰ হয়, অলপমান য়েল্ল' আৰু ব্ৰাউনিছ কালাৰ হয়। যিকোনো হাৰ্ডৱেৰ দোকানত আপোনালোকে এনেকুৱা ধৰণৰ বা ৰঙৰ দোকানত এনেকুৱা ধৰণৰ বাৰ্ণিচটো পাই যাব। আৰু এই বাৰ্ণিচ কৰাটো বহুতেই ইম্পৰ্টেণ্ট ষ্টেপ হয়। এই বাৰ্ণিচখিনি শুকাবলৈ দিম, তাৰপিছতহে মই ইয়াৰ ওপৰত নেক্সট যিবিলাক কাম আছে সেই কামখিনি কৰিম। এতিয়া চাওক ফ্ৰেণ্ডছ, এইখিনি শুকোৱাৰ পিছতে মই ইয়াতে ফেভিকল লগাই দিছোঁ আৰু ফেভিকলটো মই এডাল হুৰৰ শ্বেপত মই দিবলৈ চেষ্টা কৰিছোঁ আৰু তাৰপিছতে এডাল ঊল সূতাৰ সহায়ত মই এইদৰে লাহে লাহে বহাই গৈছোঁ। এইধৰণে চাওকচোন, ইয়াতে বেলেগ কণ্ট্ৰাষ্ট ঊল সূতাও লগাব পাৰে, একো নাই। মোৰ ওচৰত এই য়েল্ল'ডাল আছিলে, মই এইডালকে লগাই দিলোঁ। এইধৰণে অকণমান পকাই পেলাই মই লাহেকৈ বহাই দিলোঁ, ধুনীয়াকৈ লাগি যায়। আৰু ইয়াৰ পিছতে মই এতিয়া কি কৰোঁ চাই থাককচোন আপোনালোকে ভিডিঅ'টো। আপুনি যদি এতিয়ালৈকে লাইক এটা কৰা নাই, প্লিজ এটা লাইক কৰি দিব। আৰু চাওক, ইয়াৰ পিছতে মই ইয়াতে লগাই দিওঁ সৰু সৰু গ্লাছ। ইয়াত মোৰ ওচৰত সৰু সৰু ৰাউণ্ড গ্লাছ আছিলে, এই গ্লাছবিলাক লগাই দিলোঁ। আৰু তাৰপিছতে অকণমান সুৰডালৰ ওপৰত মই এই তিনিটাৰ এনেকৈ লাইন লাইন দি গৈছোঁ চাওকচোন। এতিয়া গণেশজনৰ চকু দেখুৱাবৰ কাৰণে মই ইয়াতে ব্যৱহাৰ কৰিছোঁ ব্লেক কালাৰ আৰু এডাল সৰু ব্ৰাছ এডাল ইউজ কৰিছোঁ। আৰু এনেকুৱা প্লান্টাৰ যদি আপোনালোকে বনোৱা নাই তেতিয়াহ'লে এবাৰ বনাই চাব, ভাল হৈ থাকিব। কিন্তু এটা কথা মনত থাকক, প্লান্টাৰটো বনোৱাৰ পাছত তাৰ ওপৰত এটা বাৰ্ণিচৰ কোট দিবলৈ, আৰু কোটটো যদি নিদিয়ে তেতিয়া কিন্তু বেয়া হ'ব। এতিয়া চাওঁ আহক ফ্ৰেণ্ডছ, আজিৰ এই টেমাৰ পৰা বনোৱা প্লান্টাৰটোৰ ফাইনেল লুক। আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ ফ্ৰেণ্ডছ। আৰু ঠিক আছে, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।